হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই ৰেকিব এফ্ৰেডি ইউটিউব চেনেল। তো গাইজ, যদি আপুনি অসম গভৰ্ণমেণ্টৰ নতুন নিযুক্তিৰ বাবে অপেক্ষা কৰি আছে তেনেহ'লে আপোনালোকৰ বাবে ভাল খবৰ। কাৰণ আজি কিছুদিনৰ পৰা চি এম ছাৰে কৈ আছিলে যে আমি 32,000 ভেকেঞ্চি মুকলি কৰিম, 32,000 মুকলি কৰিম, য'ত বহুকেইটা ডিপাৰ্টমেণ্ট থাকিব। তাত হেল্থ ডিপাৰ্টমেণ্ট থাকিব, হোম ডিপাৰ্টমেণ্ট থাকিব, তাৰপিছতে এ পি ডি চি এল থাকিব, পি এন আৰ ডি থাকিব, গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ থাকিব, তাৰপিছতে শিক্ষা বিভাগৰ থাকিব, এনেকৈ বহুকেইটা ডিপাৰ্টমেণ্ট মিলি প্ৰায় 32,000মান ভেকেঞ্চি মুকলি কৰিম বুলি কৈ আছিলে। কিন্তু এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েলি এডভাৰ্টাইজমেণ্ট মুকলি হোৱা নাই। তো বহুত ল'ৰা ছোৱালী হয়তো অপেক্ষা কৰি আছে, বহুতে মোক কমেণ্টো কৰি আছে। কিন্তু ইয়াৰ ভিতৰতে যিটো 32,000 কথা কৈ আছিলে, তাৰ ভিতৰতে যিটো আমাৰ হোম ডিপাৰ্টমেণ্ট আছে, মানে যিটো আমাৰ পুলিচৰ আছে, সেই পুলিচৰ যিহেতু অলৰেডি এপ্লাই চলি আছে, আৰু বাকী যিখিনি ডিপাৰ্টমেণ্ট আছে সেইখিনিও যিহেতু এপ্লাই চলিব, যিহেতু যোৱাকালি চি এম ছাৰে এটা প্ৰেছ মিটত এইখিনি কথা উল্লেখ কৰিছে। চ' কি উল্লেখ কৰিছে নিশ্চয় ইয়াৰ ওপৰত আমি কথা পাতিম। ভিডিঅ'টো আপোনালোকে ভালদৰে চাব আৰু এই ভেকেঞ্চিটো কেতিয়া মানে মুকলি হ'ব পাৰে সেইখিনি কথা এইটো ভিডিঅ'ত আপোনালোকক ক'ব চেষ্টা কৰিম। যদি ভিডিঅ'টো ভালদৰে চাই সকলো গম পাই যাব। তাৰ আগতে যদি আমাৰ চেনেলত আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো আজিৰ পৰা কিছুদিন আগতে চি এম ছাৰে কৈছিলে যে 32,000 ভেকেঞ্চি মুকলি হ'ব, এবাৰ কয় 32,000, এবাৰ কয় 22,000, এবাৰ কয় 25,000। কিন্তু হোম ডিপাৰ্টমেণ্টত যদি আমি চাওঁ, হোম ডিপাৰ্টমেণ্টত কৈছিল যে 4,000 মুকলি হ'ব, 4,000 চামথিং মুকলি হ'ব, কেইটামান মুকলি হ'ব বুলি কৈছিলে আৰু। কিন্তু বৰ্তমান সময়ত যদি আমি চাওঁ, অসম পুলিচৰ প্ৰায় 5,563 পষ্টৰ বাবে এপ্লাই চলি আছে আৰু বৰ্তমান সময়ত বহুকেইটা মানে বেলেগ বেলেগ পষ্টৰ এপ্লাই চলি আছে। যদি আপোনাৰ ইণ্টাৰেষ্ট আছে, যদি পুলিচত জইন কৰাৰ ইচ্ছা আছে, তেনেহ'লে এপ্লাই কৰিব পাৰে। কাৰণ ইয়াতে সকলো ধৰণৰ পষ্টেই আছে। ধৰক 8 পাছ কৰা হ'লেও পাৰিব, মেট্ৰিক পাছ কৰা হ'লেও পাৰিব, হাই ছেকেণ্ডেৰী পাছ হ'লেও পাৰিব, বি এ পাছ হ'লেও পাৰিব। যিহেতু ইয়াতে আপোনালোকৰ কনষ্টেবল লেভেল আছে বা গ্ৰেড 4 গ্ৰেড 3 লেভেলৰো আছে, তাৰ লগতে আমাৰ যিটো এ বি ইউ বি আছে, তাৰ লগতে আমাৰ কামাণ্ডো বেটেলিয়ানৰ আছে, তাৰ লগতে এছ আই লেভেলৰ পষ্টো আছে। মানে সকলো ধৰণৰ পষ্ট বৰ্তমান সময়ত মুকলি হৈছে। যদি আপোনাৰ ইণ্টাৰেষ্ট আছে তেনেহ'লে পুলিচ ডিপাৰ্টমেণ্টত এপ্লাই কৰিব পাৰিব। লাষ্ট ডেটটো পাই গ'লি 15 অক্টোবৰৰ পৰা এপ্লাই চলি আছে। যদি এতিয়া এপ্লাই কৰা নাই, কৰি ৰাখক। মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম, তাত ক্লিক কৰি আপুনি আপোনাৰ মোবাইলতো এপ্লাই কৰিব পাৰিব। কাৰণ কিয়, মই যিহেতু অলৰেডি পুলিচৰ বাবে কেনেকৈ নিজৰ মোবাইলত এপ্লাই কৰিব লাগে তাৰ ওপৰত যিটো ভিডিঅ' বনাইছোঁ, যদি সেই ভিডিঅ'টো আপোনালোকে চাই তেনেহ'লে সেই ভিডিঅ'টো চোৱাৰ পিছত নিজৰ মোবাইলতে আপুনি অসম পুলিচৰ বাবে এপ্লাই কৰিব পাৰিব। ঠিক আছে, এতিয়া ইম্পৰ্টেণ্ট কথাটো হ'ল যে আহিবলগীয়া যিখিনি বাকী যিকেইটা ডিপাৰ্টমেণ্ট আছিলে, য'ত আমাৰ ধৰক এডুকেশ্যন ডিপাৰ্টমেণ্ট আছিলে, য'ত আমাৰ হেল্থ ডিপাৰ্টমেণ্ট আছিলে, গ্ৰেড 3 গ্ৰেড 4 আছিলে, এ পি ডি চি এল আছিলে, পি এন আৰ ডি আছিলে, এইখিনি ডিপাৰ্টমেণ্টৰ যোৱাকালি চি এম ছাৰে কোৱা তথ্য অনুসৰি প্ৰায় 25,000তকৈ বেছি মুকলি হ'ব বুলি কৈছে। চ' হয়তো সিমানখিনিয়ে মুকলি হ'ব, 25,000তকৈ প্লাছ হয়তো ভেকেঞ্চি আপোনালোকৰ অতি সোনকালে মুকলি হ'ব, যিহেতু বৰ্তমান সময়ত পুলিচৰ এপ্লাই চলি আছে। পুলিচৰ এপ্লাই লাষ্ট ডেট হৈছে 1 নৱেম্বৰ 2023। 1 নৱেম্বৰত যেতিয়া পুলিচৰ এপ্লাইটো শেষ হৈ যাব, তাৰপিছতে ধৰক আপুনি ধৰি ল'ব পাৰে যে নৱেম্বৰ মাহৰ ফাৰ্ষ্ট উইকত আপোনালোকৰ গ্ৰেড 3 গ্ৰেড 4 বা আন আন যিমানখিনি ডিপাৰ্টমেণ্টৰ ভেকেঞ্চি আছে, যিহেতু এই যিমানখিনি ভেকেঞ্চি আছে এইখিনি হয়তো আপোনালোকৰ কম্বাইন এক্সাম হৈ যাব। মানে আপোনালোকৰ কোৱালিফিকেশ্যনৰ একৰ্ডিং, ধৰক আপুনি যদি মেট্ৰিক পাছ লেভেলৰ কিবা এটা পষ্টত এপ্লাই কৰে, তেনেহ'লে যিমানকেইটা ডিপাৰ্টমেণ্ট আছে সেই গোটেইকেইটা ডিপাৰ্টমেণ্টৰ যিটো মেট্ৰিক পাছ লেভেলৰ পষ্ট হয় সেই গোটেইকেইটা হয়তো এটাই পৰীক্ষা হ'ব পাৰে। এনেকুৱা ধৰণৰ পৰীক্ষা, যিহেতু ইয়াতে কোনো ধৰণৰ ফিজিকেল নাইকিয়া, ডাইৰেক্ট আপোনালোকৰ ৰিটেনৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ চাকৰি হয়। চ' সেইকাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনৰ একৰ্ডিং হয়তো এক্সাম এটা এটাই হ'ব। সকলো ডিপাৰ্টমেণ্টৰ বেলেগ বেলেগ ভেকেঞ্চি আহিলেও আপোনালোকৰ এক্সাম হয়তো এটাই হ'ব পাৰে। ঠিক আছে, তো গাইজ, যদি আপুনি এই গ্ৰেড 3 গ্ৰেড 4 বা আন আন যিখিনি পদৰ বাবে যদি আপুনি অপেক্ষা কৰি আছে, তেনেহ'লে আপোনালোকৰ টেনশ্যন ল'ব নালাগে। আপোনালোকৰ ইয়াৰ যিটো এডভাৰ্টাইজমেণ্টটো সেইটো নৱেম্বৰ মাহৰ ফাৰ্ষ্ট উইকত আপোনালোকে পাই যাব আৰু তাৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আমাৰ ভেকেঞ্চি আহিব 25,000তকৈ বেছি ভেকেঞ্চি আহিব। অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ল'ৰা বা ছোৱালীয়ে সেই পদত এপ্লাই কৰিব পাৰিব। বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰ, জেনেৰেলৰ বাবে এছ টি এছ এ 45লৈকে পাৰিব, অ' বি চি এ 43লৈকে পাৰিব। হয়তো বহুতে ভাবি আছে যে এইবাৰ আৰ্মত চাকৰিটো পাই যাম, কিন্তু এইবাৰ যোৱাবাৰতকৈ বহুত বেছি কম্পিটিশ্যন হ'বলৈ গৈ আছে। কাৰণ কিয় জানেনে, যোৱাবাৰ ইমান এটা হেৰি নাছিলে, কিন্তু তাৰপিছতে যেতিয়া ল'ৰা ছোৱালীবিলাকে গম পাইছে যে ইমানখিনি ল'ৰা ছোৱালীয়ে চাকৰি পালে, সেইকাৰণে এইবাৰ বহুত ল'ৰা ছোৱালীয়ে ভালকৈ পঢ়া শুনা কৰি আছে। তাৰ ফলত এইবাৰ বহুত বেছি কম্পিটিশ্যন হ'ব। কাৰণ কিয়, যদি আমি চাওঁ আমাৰ যিবোৰ ডিফেন্সৰ চাকৰি আছে, যিখিনি আমাৰ পুলিচৰ চাকৰি আছে, তাতে কি হয়, বহুকেইটা লেভেল আছে বুলি ক'ব পাৰি। প্ৰথমতে আপোনালোকৰ ৰানিং হ'ব, তাৰপিছতে আপোনালোকৰ মেডিকেল হ'ব, কিবা হ'ব, মেডিকেলত উলিয়াব পাৰে, হাইট থাকিব লাগে, চেষ্ট থাকিব লাগে, তাৰপিছত ৰিটেন হ'ব, তাৰপিছতে এনেকৈ বহুকেইটা লং জাপ হ'ব, কিবা কিবি বহুকেইটা টাস্ক আছে, সেইকেইটা টাস্ক কমপ্লিট কৰাৰ পিছতহে চাকৰি পোৱা যায়। সেইকাৰণে তাত কাট অফটো বহুত কম যায়। কিন্তু গ্ৰেড 3 গ্ৰেড 4 বা আন আন যিমানখিনি আমাৰ 25,000মান যিখিনি ভেকেঞ্চি মুকলি হ'ব, ইয়াতে বহুত বেছি কাট অফ এবাৰ যাব। আপোনালোকে চাব, যদি মই বিশ্বাস কৰা নাই, এবাৰ আপোনালোকে চাব, বহুত বেছি কাট অফ হ'ব। কাৰণ কিয় জানে, বহুত ল'ৰা ছোৱালীয়ে ভালকৈ পঢ়া শুনা কৰি আছে। কাৰণ কিয়, আগৰ নিচিনা নহয়, আজিকালি আমাৰ অসমতো ল'ৰা ছোৱালীবিলাকে ভালকৈ পঢ়া শুনা কৰা হ'ল, আগতে সিমান এটা ধান্দা নিদিয়ে। যেতিয়া এডভাৰ্টাইজমেণ্ট আহিব বা যেতিয়া এপ্লাই চলিব, তেতিয়াহে তেওঁলোকে পঢ়া শুনা ষ্টাৰ্ট কৰে। কিন্তু আজিকালি যিহেতু আমি আগতে গম পাই যাওঁ, কাৰণ আমি ভিডিঅ' বনাই বনাই আপোনালোকক কৈ থাকোঁ যে আহিব, আমুক পোষ্ট আহিব, তামুক পোষ্ট আহিব, আপোনালোকক কৈ থাকোঁ। সেইকাৰণে আজিকালি বহুত ল'ৰা ছোৱালী এনেকুৱা আছে যে ভালকৈ পঢ়া শুনা কৰে তেওঁলোকে, তাৰ ফলত কি হ'ব, আপোনালোকৰ কাট অফটো হাই হৈ যাব। আৰু কাট অফ হাই হোৱা বহুত কাৰণ আছে। কাৰণ কিয়, বহুত ল'ৰা ছোৱালী এনেকুৱা আছে যিবোৰে বহুত
আপ লেভেলৰ প্ৰিপেৰেশ্যনছ কৰি থাকে। ধৰক এটা ল'ৰাই এ পি এছ চি ইউ পি এছ চি কাৰণে ভালদৰে পঢ়া শুনা কৰি আছে, কোচিং কৰি আছে, তেওঁলোকে ভালকৈ পঢ়া শুনা কৰি আছে, কিন্তু সেইটো ল'ৰা আহি পেলাই যেতিয়াই আপোনালোকৰ হাই ছেকেণ্ডেৰী পাছ গ্ৰেড থ্ৰীত যেতিয়া তেওঁ এপ্লাই কৰিব, তেওঁ আৰামত চাকৰি পাই যাব, কাৰণ তেওঁ যিহেতু ভালকৈ কোচিং কৰি আছে, পঢ়া শুনা কৰি আছে, সেইকাৰণে তেওঁ আৰামত আহি পেলাই ইয়াত চাকৰি পাই যাব। ইয়াত যেতিয়া এক্সাম দিব, ধৰক 20টা, 100টা, 200টা ল'ৰাই যেতিয়া এ পি এছ চি বা প্ৰিপেৰেশ্যনছ কৰা ল'ৰাই আহি পেলাই যেতিয়া আপোনাৰ হাই ছেকেণ্ডেৰী পাছ গ্ৰেড থ্ৰীত পৰীক্ষা দিব, তেনেহ'লে তাৰ অভিয়াছলি কাট অফটো হাই হৈ যাব। কাট অফ হাই হোৱাৰ লগত লগত যিখিনিয়ে মাৰ্ক কম পাব তেওঁলোকে চাকৰি নাপায়, সেনেকুৱা হ'ব। আৰু যিহেতু ইয়াতে বয়সৰ সময়সীমাটো বেছি দিয়া হয়, এছ টি এছ চিয়ে যিহেতু 45লৈকে পাৰে, অ' বি চিয়ে 30, অ' বি চিয়ে যিহেতু 43লৈকে পাৰে, জেনেৰেল ল'ৰা ছোৱালীয়ে 40লৈকে পাৰে, তাৰ ফলত কি হয় জানেনে, বাপেক ল'ৰা ছোৱালী একেলগে পৰীক্ষা দিব আহে বা মাক বাপেক ল'ৰা ছোৱালী একেলগে পৰীক্ষা দিব আহে, কাৰণ বয়সৰ সময়টো বাঢ়ি যায়। আৰু এটা কথা হ'ল, যিহেতু যিখিনি ল'ৰা ছোৱালীয়ে ধৰক গ্ৰেড মানে গ্ৰেড ফ'ৰত চাকৰি পালে, তেওঁলোকে যিহেতু ওপৰ লেভেললৈ যাব বিচাৰে, তেওঁলোকেও পৰীক্ষা দিব, তাৰ ফলত কি হ'ব, এক্সপিৰিয়েঞ্চ থকা বহুত ল'ৰা ছোৱালী আহি যোৱাৰ ফলত কাট অফ বহুত হাই হৈ যায়। প্ৰতিবাৰে হয়, সেইটো এনেকুৱা নহয় যে এইবাৰে হ'ব, এনেকুৱা কোনো কথা নহয়। মানে আপোনালোকে যদি ভালদৰে প্ৰিপেৰেশ্যনছ নকৰে, ভালদৰে পঢ়া শুনা নকৰে, তেনেহ'লে ইয়াতে টিকাটো বা ইয়াতে চাকৰি পোৱাটো বহুত বেছি মুস্কিল আছে, ঠিক আছে। কাট অফটো বহুত বেছি হাই, এইবাৰ যাবই আপোনালোকে চাব, যদি মোৰ কথা বিশ্বাস হোৱা নাই। আৰু বহুত ল'ৰা ছোৱালী এতিয়াও এনেকুৱা আছে যিসকলে পঢ়াই নাই, ভাবিছে যেতিয়া এডভাৰ্টাইজমেণ্ট আহিব, যেতিয়া এপ্লাই চলিব, তেতিয়া আমি ভালদৰে পঢ়া শুনা কৰিম, তেতিয়া আমি ধুনীয়াকৈ চাকৰি ল'ব পাৰিম, কিন্তু সেইটো আপোনালোকৰ ভুল। কাৰণ যিখিনি ল'ৰা ছোৱালীয়ে সঁচাকৈ ভাবিছে যে মই গ্ৰেড থ্ৰীত এবাৰ চাকৰি ল'ম, গ্ৰেড ফ'ৰত চাকৰি ল'ম, তেওঁলোকে অলমষ্ট বৰ্তমান সময়ত 70% কোৰ্চ তেওঁলোকৰ কমপ্লিটেই হ'ল, পঢ়া শুনা কৰি মানে 70% মান তেওঁলোকৰ কমপ্লিটেই হ'ল, বাছ তেওঁলোকৰ এপ্লাই চলিব লাগে, বাছ এক্সাম দিব লাগে, তেওঁলোকে চাকৰি পাই যাব, এনেকুৱা হ'ব মেক্সিমাম ল'ৰাৰ ক্ষেত্ৰত। কিন্তু বহুতে কি কৰে, ভালকৈ পঢ়া শুনা নকৰে, তেওঁলোকে যেতিয়া এক্সামটো এপ্লাই কৰিব তাৰপিছতে পঢ়া শুনা কৰা ষ্টাৰ্ট কৰে, গতিকে সেনেকৈ কৰিলে আপোনালোকে চাকৰি পোৱাটো ইমান সহজ নহ'ব এবাৰ, ঠিক আছে। আৰু আপোনালোকৰ বাবে ভাল খবৰ এইটোৱে যে আপোনালোকৰ ভেকেঞ্চিটো প্ৰায় 25,000+ প্লাছ ভেকেঞ্চি মুকলি হ'ব। আৰু কেতিয়া মুকলি হ'ব, ইয়াৰ এডভাৰ্টাইজমেণ্টটো ধৰি লওক আপোনালোকৰ নৱেম্বৰ মাহৰ ফাৰ্ষ্ট উইকতে আপোনালোকৰ ইয়াৰ এডভাৰ্টাইজমেণ্ট মুকলি কৰি দিব। যেতিয়াই কিবা আপডেট পাম নিশ্চয় আপোনালোকক জনাম, নৱেম্বৰ মাহৰ ফাৰ্ষ্ট উইকতে যেতিয়া এডভাৰ্টাইজমেণ্ট মুকলি হৈ যাব সকলোখিনিকে আপোনালোকক জনাই দিম। খালি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, আৰু তাৰ লগতে আমাৰ যিটো টেলিগ্ৰামৰ এপ আছে, যিটো indiafirstjobalert.com বুলিও এটা আছে আৰু rekibafrediHelp.com বুলিও এটা আছে, সেই টেলিগ্ৰামৰ এপত আপোনালোকে জইন কৰি ল'ব, তেনেহ'লে তেতিয়া আমাৰ যিটো আমাৰ টেলিগ্ৰামৰ এপ আছে তাত আপোনালোকে জইন কৰি ল'ব, তেতিয়া আপোনালোকৰ যিকোনো চাকৰি খবৰ আপডেটবোৰ তাত আপোনালোকে পাই থাকিব, ঠিক আছে। তো গাইজ, যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ' লাইক কৰক, চেনেলটো ছাবস্ক্ৰাইব কৰক, ভিডিঅ' চাবলৈ ধন্যবাদ, জয় হিন্দ।